হেল্ল' ফ্ৰেণ্ডছ, আৰু এটা নতুন আমি ক্লাছ লৈ আহিছোঁ আপোনালোকৰ মাজত। আজি শিকাম আপোনালোকক প্ৰিমিয়াৰ প্ৰত ৰিপেল এডিট, ৰোলিং এডিট এই দুটা টুল কেনেকৈ ইউজ কৰা হয় তাকে মই শিকাম। আৰু যদি আপোনালোকে কিছুমানে প্ৰিমিয়াৰ প্ৰ ইউজ কৰে কিন্তু এইবিলাক টুলছ ইউজ নকৰে, কিন্তু ইউজ কৰিলে আপোনালোকৰ বহুতখিনি কামত দিয়ে। গতিকে প্ৰত্যেকটো টুলছৰ বিষয়ে মই এই কোৰ্চটোত বা এই ক্লাছকেইটাত আনি থাকিম। আজি এই দুটা টুলছ মাষ্টাৰ কৰিম, কেনেকৈ ক্ৰিয়েট কৰা হয়, এই দুটাৰ কি প্ৰয়োজন তাকে মই শিকাম। এতিয়া বলক দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। এতিয়া চাব, মোৰ তাতে দুটা ফুটেজ আছে। আপোনালোকে 3টা ওলাব পাৰে, 4টা ওলাব পাৰে, কিবাও ওলাব পাৰে। মই প্ৰেক্টিছ কৰাৰ কাৰণে আপোনালোকক দুটা ফুটেজৰ ওপৰতে সেই ইফেক্টটো দেখাম। এতিয়া কি কৰিম, এই দুটা ছিলেক্ট কৰিম, ডাইৰেক্ট ড্ৰেগ কৰিম এইখিনি। আৰু ইয়াতে মেগনেটিক লেয়াৰটো অফ হৈ আছে। আমি কি কৰিম, ইয়াতে টুলটো ছিলেক্ট কৰিম, এইটো ডিলিট কৰি দিম, কাৰণ অডিঅ'ৰ আমাৰ প্ৰয়োজন নাই। এতিয়া চাব, এইখিনি মই এনেকৈ ডাঙৰ কৰি লৈছোঁ, এইখিনি ডাঙৰ কৰি লৈছোঁ। এতিয়া চাব, দুটা ফুটেজ আছে আমাৰ হাতত। প্ৰথম আমি কি কৰিছিলোঁ, ইয়াতে যোনটো ছিলেক্ট টুল আছে এইটো দি আমি এনেকৈ ক্ৰপ কৰি আপোনালোকক দেখাইছিলোঁ, এইটো দি ক্ৰপ কৰি দেখাইছিলোঁ। কিন্তু এইটো দি ক্ৰপ কৰিলে কি হয়, আপোনালোকে এনেকৈ ধৰি লওক এইটো ক্ৰপ কৰি দিলে, ইয়াতে মাজত গেপটো হৈ গ'ল, এইখিনি ব্লেক হৈ থাকিল। এইখিনি ডিলিট কৰাৰ কাৰণে আমি কি কৰিব লাগে, ডাবল কাম কৰিব লাগে, ৰাইট ক্লিক কৰি ৰিপেল ডিলিট কৰিব লাগে। তেতিয়া আমাৰ এই প্ৰব্লেমটো ছল্ভ হৈ যায়। কাৰণ বস্তুটোত আমি যিমান লেট কৰিম, ডাবল কাম কৰিব লাগিল, মানে কি ক্ৰপ কৰিব লাগিল, তাৰপিছত আপোনালোকৰ ৰিপেল ডিলিট কৰি গেপটো ডিলিট কৰিব লাগিল, আৰু আপোনালোকৰ টাইমটো বেছিকৈ গ'ল। তাৰ সলনি আমি দুটা ইফেক্ট মানে টুলছ ইউজ কৰিব পাৰোঁ। এইটো ৰিপেল ডাবল ক্লিক কৰি যদি ইয়াতে দেখিব ৰিপেল এডিট টুল, আৰু কাষত টিপি ধৰিলে আপোনালোকে শ্বৰ্টকাটটো দেখাই পাব বি। যদি বি প্ৰেছ কৰে ৰিপেল এডিট টুলটো আহিব। এইটো টুল আমি এনেকুৱা চিম্বল হৈ আহিব, বাহিৰত হ'লে এনেকৈ ৰেড হৈ যাব, ক্লিপৰ মাজত আনিলে এনেকুৱা হৈ যাব। এতিয়া চাব, যদি মই এই টুলটো দি এনেকৈ ক্ৰপ কৰোঁ, দেখিছে এনেকৈ এইখিনিলৈকে ক্ৰপ কৰি আনিছোঁ, চাব পাৰে লগে লগ এই যোনটো ছেকেণ্ড ভিডিঅ' থাকিব এইটো ওচৰত লৈ আহিব। কাৰণ এতিয়া আমাৰ এটা কামতহে হৈ গ'ল। ধৰি লওক মই এই ফুটেজটো এনেকৈ চাই এইটো চাইডে থকাখিনিয়ে মই চাই এইখিনিক লাগি লাগিব। গতিকে কি কৰিম, এৰি দিম, এই ফুটেজটো এইখিনিত আহিব, বুজিছে। যদি এইপিনে দিওঁ আমি ক্ৰপ কৰোঁ, তেতিয়াও এইটো এইপিনে আহিব। গম পালে, এইটো টুলেদি যদি আপোনালোকে ক্ৰপ কৰে তেতিয়াহ'লে আপোনালোকৰ গেপটো ডিলিট কৰিব নালাগে, এটা কামতে হৈ যায়। আৰু যোনটো 3 নম্বৰ ৰোলিং এডিট টুল আছে ইয়াতে, এই ৰোলিং এডিট টুলটো দি আমি কি কৰিম, এনেকুৱা চিম্বল হৈ যাব, বাহিৰত আহিলে ৰেড হ'ব, ইয়াতে আহিলে এনেকুৱা হ'ব। এইটো যদি আমি কি কৰোঁ, এইখিনিত টিপো বা এইখিনিত টিপো, আপোনালোকৰ ক্ৰপ হৈ যাব। চাব, এইখিনিত টিপিম, এইখিনিত এনেকৈ আমি গেপটো মেইনটেইন হৈ যাব। দেখিছে ডাবলকৈ আহিছে প্ৰিভিউটো, আমি এনেকৈ ক্ৰপ কৰিব পাৰোঁ বস্তুখিনি গোটেই, দেখিছে। এইটো দি ৰোলিং এডিট মানে ডাবল লেয়াৰ আহিলে আমি এনেকৈ বস্তুখিনি চাব পাৰোঁ কোনখিনিক লাগে। এই আছিল ৰিপেল এডিট আৰু ৰোলিং এডিট টুলটোৰ কাম। গতিকে যদি ভিডিঅ'টো ভাল লাগিল, লাইক কৰিবা, চেনেলটো ছাবস্ক্ৰাইব কৰিবা, ইনষ্টাগ্ৰামত ফ'ল' কৰিবা, আৰু নেক্সট দুটা টুলৰ বিষয়ে আমি লৈ আহিম নিউ ক্লাছত। আজিলৈ এইখিনিয়ে, থেংক ইউ।